মাতৃত্বৰ নামত নাটক কৰিছিল ডক্টৰ সংগীতাই। মাতৃত্বৰ পৰা বঞ্চিত হোৱা বাবেই হৈ পৰিছিল নেকি পাশৱিক? শিশুৰ প্ৰতি ইমান উন্মাদ আচৰণ কিয় ডক্টৰ সংগীতাৰ? নিজৰ পেটৰ সন্তান হোৱা হলে এইখিনি কাম কৰিব পাৰিলহেঁতেন নে? নিজৰ সন্তানৰ লগত কৰিলেহেঁতেন নে যৌন নিৰ্যাতন? 16 বছৰৰ বৃত্তিত কালিমা সানিলে ডক্টৰ সংগীতাই। নাম যশ নিমিষতে মাটিত মিলাই দিলে চিকিৎসক দম্পতীয়ে। শ লোকৰ মানসিক স্থিতি অধ্যয়ন কৰা ডক্টৰ সংগীতাই নিজৰ ক্ষেত্ৰত কিয় একো কৰিব নোৱাৰিলে? নিজৰ দুৰ্বলতাৰ চিকিৎসা নকৰি সন্তান দুটিৰ জীৱন কিয় শেষ কৰিবলৈ ধৰিছিল? তেওঁ ভাবিছিল নেকি তেওঁৰ প্ৰকৃত পৰিচয় কেতিয়াও ওলাই নপৰিব? ছ'চিয়েল মিডিয়াত সুখৰ সংসাৰৰ ভিডিঅ' প্ৰেৰণ কৰি ভিতৰে ভিতৰে যি জঘন্য কাণ্ড কৰিছিল সেয়া অকল্পনীয়। কিমান জিঘাংসু আৰু নৃশংস হলে মানুহে এনে কাম কৰিব পাৰে? প্ৰতি নিশা দুই শিশুক লৈ দানৱীয় অত্যাচাৰ কৰা ডক্টৰ সংগীতাৰ মানসিকতাই জোকাৰি গৈছে সকলোকে। চিঞৰি চিঞৰি ডক্টৰ সংগীতাই কৈছে তেওঁৰ বিৰুদ্ধে এয়া কনস্পিৰেচি কৰা হৈছে। এক মুহূৰ্তৰ বাবে ধৰি লৈছো এয়া কনস্পিৰেচি কৰা হৈছে, কিন্তু সন্তানে কোৱা কথাখিনি মিছা নেকি? সন্তানৰ শৰীৰত থকা দাগবোৰ মিছা নেকি? শিশু সুৰক্ষা আয়োগৰ বিস্ফোৰক মন্তব্য, ডক্টৰ সংগীতাৰ শিশু দুটি ট্ৰমাত আছে, প্ৰশ্ন কৰিলে ভয় খাই শিশু দুটিয়ে, এনে ঘটনা প্ৰথমবাৰ দেখিছোঁ। সহযোগিতা মানে কি, আমি আমাৰ ফালৰ পৰা এটা লেটাৰ এখন দিছোঁ আৰু যে তেওঁলোকে ইলিগেল এডপশ্যন কৰিছে, আমাৰ কাৰা পৰ্টেলত তাহাঁতি ৰেজিষ্টাৰ্ড নহয় কাৰণে আমি এটা দিছোঁ, সেইটোৰ ওপৰত এটা একশ্যন ল'ব লাগে বুলি সেইটো ছাৰক লগ পাই পেলাই ক'লোঁ আৰু। ইমান বেছি চাইল্ড এবিউজ হৈছে, এনে এবিউজ হোৱা ল'ৰা ছোৱালী আমি আহোঁ যেনে পাওঁ, চাইল্ড লেবাৰ ৰেস্কিউ কৰোঁ, তেনেকুৱা আমি বহুত ৰেস্কিউ কৰিছোঁ চাইল্ড লেবাৰ, কিন্তু এনেকুৱা ধৰণৰ অলপমান টৰ্চাৰটো বেলেগ ধৰণৰ দেখিছোঁ আৰু। এবিউজ হৈছে বাচ্চাকেইটা, ট্ৰমাত আছে সিহঁতি অলপমান। এতিয়া আমি তেওঁলোকক ৰাখিছোঁ ভালকৈ, মেডিকেল এক্সামিনেশ্যন কৰিছে, ভালকৈ ৰাখিছে, আছে তেনেকুৱা অলপ দাগ। কি কেনেকুৱা মই ইমান ডিটেইলছ এটা ক'ব নোৱাৰিম, ইমান তাক তাহাঁতি টাইম ট্ৰমাত আছেতো, এইবিলাক ভয় কৰে অলপমান। নাই এতিয়া আমি কিবা কাউন্সেলিং কৰিব লাগিব, প্ৰফেচনেল কাউন্সেলিং কৰিব লাগিব তাইক অকণমান তাহাঁতক নৰ্মেল চিটুৱেশ্যনত আনিবলৈ। গতিকে এতিয়া বৰ্তমান ষ্টেবল আছে, ভাল হৈছে, তাহাঁতি খেলা ধূলা কৰি আছে, পুতলা চুতলা পাইছে, কথা চথা পাতিছে, কিন্তু কিছুমান চিটুৱেশ্যনৰ কথা ক'লে তাহাঁতি অলপমান ট্ৰমেটাইজ হৈ যায়। আমি যিখিনি পুলিচে আমাক ছাপৰ্ট বিচাৰে হেৰি কৰে সেইখিনি আমি দি আছোঁ আৰু সেইখিনি আমি দিম। ডক্টৰ সংগীতাৰ নৃশংস কাণ্ড অকল্পনীয় কাণ্ডই তোলপাৰ লগাইছে ৰাজ্য। আজি চাইল্ডলাইনে এই ঘটনা দেখি আচৰিত হৈ ক'বলৈ বাধ্য হৈছে, অসমত বহু শিশু উদ্ধাৰ কৰিছোঁ, কিন্তু অসমত এনে ঘটনা প্ৰথমবাৰ দেখিছোঁ। ব্যুরো রিপোর্ট, টাইম 8।